বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক ৰমেন ডেকাৰ পিছফুৰণ নাম নোলোৱাকৈ আক্ৰমণ বিধায়ক গুৰুজ্যোতি দাসক APSC বক্ৰ পথৰে সম্বন্ধীয়ক চাকৰি দিয়াৰ অভিযোগ চৰকাৰে গুৰুজ্যোতি দাসৰ বিৰুদ্ধে তদন্ত নকৰাত ক্ষোভ উজাৰিছে ৰমেন ডেকাই আৰু শীঘ্ৰে মুখ্যমন্ত্ৰীক অভিযোগ দাখিল কৰিব বুলি তেওঁ ঘোষণা কৰিছে আৰপি শৰ্মাৰ জিয়ৰীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দৰে দাসৰ বিৰুদ্ধেও ব্যৱস্থা লোৱাৰ দাবী জনাইছে ৰমেন ডেকাই আমি আকৌ এবাৰ জনাইছো বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক আৰু পূৰ্বৰ সংসদ ৰমেন ডেকাৰ পিছফুৰণ নাম নোলোৱাকৈ আক্ৰমণ কৰিলে বিধায়ক গুৰুজ্যোতি দাসক APSCত বক্ৰ পথৰে সম্বন্ধীয় চাকৰি দিয়াৰ অভিযোগ উত্থাপন কৰিছে ৰমেন ডেকাই চৰকাৰে গুৰুজ্যোতি দাসৰ বিৰুদ্ধে তদন্ত নকৰাত ক্ষোভ উজাৰিছে ৰমেন ডেকাই আৰু শীঘ্ৰেই মুখ্যমন্ত্ৰীক অভিযোগ দাখিল কৰিব বুলি তেওঁ ঘোষণা কৰিছে আৰপি শৰ্মাৰ জিয়ৰীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দৰে গুৰুজ্যোতি দাসৰ বিৰুদ্ধেও ব্যৱস্থা লোৱাৰ দাবী জনাইছে ৰমেন ডেকাই আজি বিজেপিৰ দুই এজন নেতাৰ নাম আহিছে যিসকলৰ পৰিয়ালৰ লোকে মানে APSCত পইচা দি পাইছে এজন বিশিষ্ট নেতাৰ প্ৰায় পাঁচজন নে পাইছে পৰিয়ালৰ সেইসকলকো আউটাৰ মাজলৈ লৈ আনিব লাগে আজি মই সেইসকলৰ নাম নকওঁ সময়ত মই সেইসকলৰ নাম নিশ্চয় ক'ম সোণোৱাল ডাঙৰীয়াক মই লগ ধৰি এই সম্পৰ্কত মই দুই এদিনতে ক'ম কাৰণ যিহেতু আমাৰ কলিগ সাংসদক আমি এই কথাটোত ৰেহাই দিয়া নাই ৰাইজৰ আমি চৰকাৰে বাহ বাহ পাইছে পূৰ্ণ সহনশীলতাটো হৈছে গতিকে যিজন ব্যক্তিৰ পাঁচজন মানুহৰ মানে পৰিয়ালৰ পাঁচজন লোকে পাইছে সেই ব্যক্তিজনৰ সেই পৰিয়ালৰ লোকসকলকো এই মানে তদন্তৰ আওতাত আনিব লাগে আৰু যিসকলৰ নাম ইতিমধ্যে ওলাইছে তেওঁলোকৰো তদন্তৰ আওতাত আনিব লাগে তেতিয়াহে মানে ৰাইজ আশ্বস্ত হ'ব মৰিয়নিত কোটিটকীয়া পানী যোগান আঁচনি ভালুকৰ হাঙিত পৰিণত হৈছে এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে ৰাইজে হাহাকাৰ কৰিবলৈ বাধ্য হৈছে ২০১৩ চনতে কংগ্ৰেছ চৰকাৰৰ দিনত তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে চেলেংহাটৰ জাজিনৰ কাষত আধাৰশিলা স্থাপন কৰিছিল প্ৰায় ৪২ কোটি টকাৰ গ্ৰেটাৰ চেলেংহাট পানী যোগান প্ৰকল্পৰ দুবছৰৰ ভিতৰত প্ৰকল্পটোৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি ঘোষণা কৰিছিল যদিও ২০১৮ চনলৈকে আধা কামো আগ নাবাঢ়িল আনহাতে যোৱা বৰ্ষত বিজেপি চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহন দৈমাৰীয়ে কোটিটকীয়া পানী যোগান প্ৰকল্পটো পৰিদৰ্শন কৰি ২০১৯ বৰ্ষৰ মাৰ্চ মাহৰ পৰা মৰিয়নিবাসীয়ে বিশুদ্ধ খোৱা পানী খাব পাৰিব বুলি দিয়া প্ৰতিশ্ৰুতি এতিয়া ফুটুকাৰ ফেনত পৰিণত হৈছে অধিক জনাব জয়জ্যোতি গগৈ বৰ্তমান উপস্থিত আছোঁ মৰিয়নি সমষ্টিৰ গ্ৰেটাৰ চেলেংহাট পানী যোগান আঁচনিৰ সন্মুখত আৰু যিখন আঁচনি আচলতে ৫ বছৰ পূৰ্বে কংগ্ৰেছ চৰকাৰ দিনতে আচলতে এইখন আঁচনিৰ অনুমোদন হৈছিলে মুখ্যমন্ত্ৰী তৰুণ গগৈ নিজে আহি এইখন আঁচনিৰ আধাৰশিলা স্থাপন কৰিছিল কিন্তু তাৰপিছত আচলতে কামৰ স্থবিৰ হৈছিল প্ৰায় ৪২ কোটি টকাৰ এখন আঁচনি আছিল শেহতীয়াকৈ যি বিজেপি চৰকাৰ আহিল বিজেপি চৰকাৰ অহাৰ সময়ত ইয়াৰ কিছু কাম আগবাঢ়িছিল ৰিহন দৈমাৰীয়ে যোৱা বৰ্ষত আহি আচলতে ইয়াত ঘোষণা কৰি থৈ গৈছিল যে এবছৰ পিছত অৰ্থাৎ ২০১৯ চনৰ মাৰ্চত ইয়াৰ পানী খাবলৈ পাব এই যি চেলেংহাট গ্ৰেটাৰ পানী যোগান আঁচনিৰ পানী খাবলৈ পাব মৰিয়নি সমষ্টিৰ অধিকাংশ লোকে আচলতে এইখন আঁচনিৰ পৰা উপকৃত হ'ব বুলি ঘোষণা কৰা হৈছিল ৰাইজে বিশুদ্ধ পানীৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হৈছে কিন্তু এনে অৱস্থাত আচলতে কোটিটকীয়া পানীৰ যি আঁচনিখনৰ পৰা ৰাইজ উপকৃত হোৱা নাই ইয়াৰ যথেষ্ট লোক আছে মোৰ মাজত আহিছে আচলতে তোমালোকৰ পানীৰ কাৰণে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে হয় পানীৰ কাৰণে আমাৰ যথেষ্ট আমি এই পানী লৈ আমি বহুত বেজাৰ পৰিছোঁ এইফালে আমি পানী খাবৰ কাৰণে আমাৰ বিশেষ দৰকাৰ এতিয়া এই বাৰিষা কালত আমাৰ মানে যিবিলাক নৈ আছে নৈ পানীও একেবাৰে লেতেৰা আহে সৰু সুৰা নৈ আছে সেইবিলাকো একেবাৰে লেতেৰা পানী আমাৰ ওচৰ চুবুৰীয়া মানুহে শুনিছিলে যে ৪২,০০০ টকা কোটি এটা প্ৰকল্প আহিছে আমাৰ চেলেংলা জানো তো আমাৰ মানুহে মানে নথৈ আনন্দিত হৈছিলে এই কথাষাৰ শুনি লগতে কথা দিছিলে যে মিনিষ্টাৰ ছাৰে যে ২০১৯ চনৰ মাৰ্চ মাহৰ বা এপ্ৰিলত আমি পানী দিম খাবলৈ এনেকৈ বুলি কথা কৈছিলে তাৰপিছত আজি ধৰ জুন জুলাইলৈকে গুচি আহিলে তথাপি এতিয়ালৈকে পানীৰ কাম কমপ্লিট কাম চলিছে নাই কাম এতিয়া চলা নাই কাম টোটেলি বন্ধ হৈ আছে হয় তেনেকুৱা কথা দিছিলে কিন্তু এতিয়া বহুত দিন পাৰ হৈ গৈছে হয় নিশ্চয়কৈ আচলতে এই যি প্ৰতিশ্ৰুতি দিছিলে মন্ত্ৰীয়ে যিহেতু নিজে সেই প্ৰতিশ্ৰুতি তাৰ ফলত আচলতে পানী এতিয়াও পোৱা নাই তাৰ কাৰণে ৰাইজ আচলতে তেওঁলোকে দুৰ্ভোগ ভুগিবলগীয়া হৈছে মই ইয়াৰ কিছু মহিলা আছে মহিলাসকলৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম পানী কেনেকুৱা সমস্যা पानी एकेबारे गेला पानी খাই আছে। কোপা খাই পানি আপোনালোকে হেৰি খালৰ পৰা খাই জুৰি আছে। আপোনালোকৰ ঘৰৰ সন্মুখতে এইটো দেখিছে কোটি টকীয়া এটা পানী যোগান আছে, এইটো এতিয়াও সম্পূৰ্ণ হোৱা নাই। এইটো হয়, কিন্তু ইমান ডাঙৰ ৱাটাৰ সাপ্লাই এটা বনাই আছে, আজি 5-6 দিন হ'ল, আজিলৈকে হোৱা নাই। নিশ্চয় আচলতে এটা কোটি টকীয়া পানী তেওঁলোকৰ ঘৰৰ সন্মুখত আছে, কিন্তু তেওঁলোকে এতিয়া বৰ্তমান যি আচলতে খালৰ গেলা পানী খাবলগীয়া হৈছে, অতি দুৰ্ভাগ্যৰ কথা বুলি তেওঁলোকে আচলতে আমাৰ আগত প্ৰকাশ কৰিছে। কাৰণ যিহেতু আশা কৰিছিলে যে এই যিটো পানী যোগান আছে তাৰ পৰা আচলতে বিশুদ্ধ সেইটো খোৱা পানী খাব। আচলতে কোনখন চৰকাৰে এইসকল লোকৰ সমস্যা সমাধান কৰিব, এইটো খোৱা পানী আচলতে তেওঁলোকক বিশুদ্ধ খোৱা পানী যোগান ধৰিব, ইয়াক লৈ আচলতে ৰাইজৰ মাজত এক প্ৰশ্নৰ উত্থাপন হৈছে। মুঠতে মৰিয়নিবাসীয়ে এতিয়া সৰ্বদিশতে দুৰ্ভোগ ভুগিছে। পৰৱৰ্তী খবৰ, আজি পুৱা 5:15 ভক্তৰ বাবে খুলি দিয়া হ'ল কামাখ্যা মন্দিৰৰ প্ৰৱেশদ্বাৰ। মাৰ আশীষ ল'বলৈ কামাখ্যা মন্দিৰত ভিৰ কৰিলে দেশ বিদেশী ভক্তসকলে। 4 দিনীয়া অপেক্ষাৰ অন্তত পঞ্চম দিনা দেৱী মাক দৰ্শন কৰিবলৈ দেশ বিদেশৰ পৰা আহিছে লাখ লাখ ভক্ত। দেৱী বন্দনা আৰু মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিছে নীলাচলৰ পক্ষ। মাক দৰ্শন কৰিবলৈ নিশাৰে পৰা কামাখ্যা ধামত ভিৰ কৰিছে ভক্তগণে। নিশাৰে পৰা কামাখ্যা মন্দিৰত দীঘলীয়া শাৰী। 22 জুনত অম্বুবাচীৰ প্ৰবৃত্তিৰ লগে বন্ধ কৰি দিয়া হৈছিল কামাখ্যা মন্দিৰৰ দুৱাৰ। আৰু আজি দিনৰ 1:04:22 নিবৃত্তি হ'ব, কিন্তু তাৰ পূৰ্বে আজি পুৱা 5:15 সমগ্ৰ ভক্তগণৰ বাবে কামাখ্যা মন্দিৰৰ দুৱাৰ মুকলি কৰি দিয়া হৈছে। কামাখ্যা ধামৰ নিয়ম অনুসৰি পুৱাই মুকলি কৰি দিয়া হ'ল প্ৰৱেশদ্বাৰ। গুৱাহাটী আৰু অসমৰ ৰাইজক মই ধন্যবাদ জানাইছো, আৰু তেখেতসকলৰ সহযোগত অম্বুবাচী মেলাৰ আজি অংশগ্ৰহণ কৰা দেশ বিদেশৰ যিসকল বৈষ্ণৱপ্ৰাণ ভক্ত, তেখেতসকলে ইয়াত সুব্যৱস্থা পাবলৈ সক্ষম হ'ল। আৰু আপোনালোকে দেখিছে, আপোনালোকৰ চেনেলৰ যোগেদি বাহিৰৰ পৰা যিসকল ইয়ালৈ আহিছে, তেখেতসকলে সকলোৱে এইবাৰ অম্বুবাচী মেলাত যিখিনি ব্যৱস্থাপনাৰ ক্ষেত্ৰত তেখেতসকলে অত্যন্ত আনন্দ ব্যক্ত কৰিছে, সন্তুষ্টি ব্যক্ত কৰিছে। এইটো এটা আমাৰ ৰাইজৰ জনগণৰ বাবে এটা ডাঙৰ উৎসাহজনক বতৰা। আৰু এই গোটেই প্ৰক্ৰিয়াটোত সংবাদ মাধ্যমে আপোনালোকেও উল্লেখযোগ্য ভূমিকা পালন কৰিছে, মই তাৰ বাবে আপোনালোকৰ ওচৰতো কৃতজ্ঞ। মই আশা ৰাখিছোঁ শ্ৰী শ্ৰী মা কামাখ্যাৰ শ্ৰীচৰণত মূৰ দুৱাই সকলোৱে ইয়াৰ পৰা শান্তি আৰু শক্তি বুটি ল'বলৈ সক্ষম হৈছে। আৰু ময়ো আজি পুৱাৰ ভাগতে আহি মাৰ শ্ৰীচৰণত মূৰ দুৱাই অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলো শ্ৰেণীৰ ৰাইজৰ শান্তি, সম্প্ৰীতি আৰু সকলোৰে নিৰাপত্তা আৰু উন্নয়নৰ বাবে মই মাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আৰু মই বিশ্বাস ৰাখিছোঁ যে আগন্তুক দিনত আমি সকলোৱে মানৱীয় অনুভূতিৰে অসমৰ বুকুত এখন সুন্দৰ সমাজ নিৰ্মাণ কৰাৰ প্ৰক্ৰিয়াত আত্মনিয়োগ কৰিব পাৰিব।